হেল্ল' ফ্ৰেণ্ডছ মোৰ অন্য এটি ভ্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত বেছি ভালে আছে আৰু এনেধৰণে ফ্ৰেণ্ডছ মই আজি মোৰ ডেইলি ভ্লগটো ষ্টাৰ্ট কৰি দিলোঁ আৰু এতিয়া হৈ গৈছে ৰাতিপুৱাৰ সময় যিহেতু ল'ৰা স্কুলত যাবৰ হ'ল তো মই ৰেডি কৰি আছোঁ টিফিন ত' টিফিনত মই আজি ফ্ৰুটছ আৰু মই ডেইলি পাৰিলে মই এটা ফ্ৰুটছ টিফিনত দিওঁৱেই ফ্ৰেণ্ডছ আৰু আমাৰ ল'ৰাই ফ্ৰুটছ খাই বহুত বেছি ভাল পায় আৰু ফ্ৰুটছ খোৱাটো বহুত বেছি ভালো হয় ত' সেইকাৰণে মই আজি ব্ৰেড বাটাৰ কল আৰু এই সৰু টিফিনটোত মই দিছোঁ আঙুৰ ত' টিফিনখিনি মই ৰেডি কৰি গৰম পানী ৱাটাৰ বটলত ভৰাই থৈ পেলাই মই খাব লৈছোঁ মোৰ হালধি পানী কাপ আৰু হালধি পানী বা কেঁচা হালধি খাব লাগে দেউতাহঁতে সৰুৰ পৰাই শিকাইছে তো যেতিয়াই পাৰোঁ সেইকাৰণে খাওঁ লগতে মই সেইখিনি ঠাণ্ডা হয় মানে মই ভাবিছোঁ তাৰ জোতাযোৰ মই চাফা কৰি লওঁ কাৰণ কিয় নৰ্মেলি আমাৰ এখেতেই মানে হাজবেণ্ডে তাৰ জোতা বা কাপোৰ ইস্ত্ৰি কৰা এইখিনি গোটেইখিনি কাম তেওঁ কৰি দিয়ে কিন্তু যিহেতু বৰ্তমান তেওঁ নাই টুৰত গৈছে তো সেইখিনি দায়িত্ব মোৰ তাতে পৰিছে মই ভাবিছোঁ জোতাযোৰ চাফা কৰি আল্টিমেটলি তেতিয়ালৈকে পানীখিনিও ঠাণ্ডা হৈ যাব হালধি পানীখিনি মই সুন্দৰকৈ বহি পেলাই খাব পাৰিম তো টিকলা এতিয়া শুই আছে এবাৰ উঠিলে আকৌ ফিডিং কৰাই শুৱাই থৈ আহিলোঁ আহি পেলাই এতিয়া মই পানীকাপ খাব লৈছোঁ লগতে শাহুকো দিছোঁ হালধি পানী মইনো মা আপুনিও খাওক যিহেতু সদায় নাখায়েই তো তাৰে পিছত ল'ৰাই নিজে ফ্ৰেছ হৈ পেলাই নিজে ৰেডি হৈ আছে কাপোৰ পিন্ধিলে এতিয়া ধুনীয়াকৈ মোজা পিন্ধি আছে মোৰ এটা বহুত মানে ভাল ফ্ৰেণ্ড যে সি নিজৰ কামখিনি সি নিজে কৰি ল'বৰ কাৰণে পাৰে মই সেইখিনি তাক মই সেয়া কৰাইছোঁ যে তুমি কৰিব লাগিব আৰু তেনেধৰণে স্কুলত পঠিয়ালোঁ বাৰু আমাৰ বাহঁতৰ লগতে গ'ল স্কুলত আৰু মই এতিয়া অকণমান লাল চাহ একাপ খাব লৈছোঁ আৰু যেতিয়াই সময় পাওঁ এক লাইন হ'লেও মই মোৰ ভালপোৱা কিতাপৰ কিবা এটা লাইন মই পঢ়িবৰ কাৰণে চেষ্টা কৰোঁ যেতিয়া মই সময় পাওঁ অকণমান সময় তাৰে মাজত মিলাওঁ তাৰপিছত আকৌ উঠি গ'ল টিকলা মই গান লগাই থৈ দিছোঁ আৰু গান লগাই মই নিজে নাচি খুব ভাল পাওঁ দেই সেইকাৰণে এতিয়া যিহেতু টিকলা আছে ঘৰত তো টিকলাকো অলপ নাচি দেখুৱাই আছোঁ লগতে ব্ৰেকফাষ্ট কৰিবৰ সময় হ'ল আজি ভণ্টিজনীয়ে বনালে ৰুটি আৰু ঘুগুনী প্ৰসাদ আছিলে এনেকুৱা প্ৰসাদৰ আমি এনেকৈ বুটৰ মানে ঘুগুনী বনাব দিলোঁ আৰু দৈ সেয়া মায়ে খাই আছে ময়ো খালোঁ আৰু টিকলা আৰু অলপমান পিছত উঠিলে উঠি পেলাই খেলে এক ঘণ্টা ডেৰ ঘণ্টা দুই ঘণ্টা আৰু অকণমান সময় শুই যায় তো অকণমান সময় এতিয়া শুলে শোৱাৰ পিছত মই গা পা ধুৱাই চাফা কৰাই থ'ম কিতাপখন আঁতৰাই দিওঁ আমাৰ ল'ৰাটোৱে গা ধুলে চাফা হৈ গ'ল খালি ফুটটো দিব আছোঁ খালি ফুটটো দিব আছোঁ এতিয়া অকণমান হাতখন খাব বস্তু একো খাব লগা নাথাকিলে হাতখন খাব দিয়া এই কাপোৰখন আনি মাজে মাজে নিজে নিজে কুকুক দিব চাই এইফালে ঘূৰি দিয়া প্ৰথমতে খাব কুকুক দিয়া আৰু ফ্ৰেণ্ডছ বৰ্তমান গাড়ীত বহি আছো দেখিছে স্কুলত আনিব আহিছো ডাঙৰ ল'ৰাটোক ত' মায়ে আনিম বুলি কৈছিলে তাৰপিছত ক'লে কি নহয় মা তুমিও আহিবা ত' ময়ো ভায়েকক লৈ পেলাই আহি গৈছোঁ এতিয়া ৰখি আছো দাদাক লৈ আহিলোঁ স্কুলৰ পৰা আহিলা কৈ দিয়া নহয় যে মাৰি দিছিলে হ'লে ৰোল নাম্বাৰ কি বেলেগকৈ দিব যোৱাবাৰতো সেইটোৱে হৈছিলে বোলা মোক হাতখন ধুবা কোন কোন ল'ৰা ছোৱালীয়ে আপোনালোকে ক'ব ঘৰত অহাৰ লগে লগে মুখ ভাত নুধুৱে আৰু অলপ দেৰিকৈ ধুৱে আৰু এতিয়াই ৰুটিন ভৰাব অ' মাইক এতিয়াই কোনে ৰুটিন ভৰায় এই দুপৰীয়া ভাত খাই শুই শোৱা সময় আহিলোঁ ফ্ৰেণ্ডছ স্কুলৰ পৰা ডিউটি পালন কৰি পেলাই ভাত খালোঁ আৰু ভাত খাই উঠি দৈ খাই কোনে কোনে ভাল পায় মই দৈ খাই বহুত ভাল পাওঁ ভাত খাই উঠি পেলাই সন্ধিয়াৰ সময় হৈ গ'ল ফ্ৰেণ্ডছ আৰু আমাৰ টিকলাও উঠি গ'ল টিকলাও উঠি গ'ল আবেলি সময়ত এতিয়া ঘড়ীত চাৰে পাঁচটা বাজি গ'ল পাঁচটা পঞ্চল্লিচেই হ'ল এইটো হৈ গৈছে আমাৰ চৰাই চৰাই দিছোঁ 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 লোৱা দেই নাকান্দিপা দেই আৰু এয়া নিজৰ ব্লেক কফি কাপ বনাই লৈছোঁ এখেতে ধুনীয়াকৈ থাকিলে অসি অকণমান সময় মই ব্লেক কফি কাপ খাই লওঁ আৰু মানে আজি ইমানেই গৰম ফ্ৰেণ্ডছ যে ল'ৰাই আঠিয়া কলৰ চৰবত খালে আৰু এতিয়া খাই আছে আইচ ক্ৰীম কিন্তু আমাৰ ৰেচিপৰ এটা বস্তু ভাল দেই এই আইচক্ৰীম খাইছে যদিও সেই আঠিয়া কলৰ চৰবত হওক তৰমুজ হওক নেমু চৰবত হওক সেইবিলাক কোনোদিন না নকৰে এইবিলাক বস্তু খায় সেইকাৰণে মাজে মাজে আইচক্ৰীম হওক বা কিবা হওক কেতিয়াবা বিচাৰিলে দিওঁ হয়নে হয়নে দিওঁনে হ'ল এয়া হৈ গ'ল আমাৰ সন্ধিয়াৰ ৰুটিন আৰু ফ্ৰেণ্ডছ এনেধৰণে আজিৰ ব্লগটো ভাবিছোঁ ইয়াতে শেষ কৰোঁ অন্য এটি ব্লগত আকৌ লগ পাম এয়া দেখিছেনে ভায়েকে দাদাকৰ মুখখন পাই পেলাই পূৰা ঠেলি আছে মাৰি আছে নাজানে নহয় সিও আৰু দাদাক ভায়েকে এনেধৰণে খেলি থকা দেখি বহুত ভাল লাগে